নমস্কার সকলোলৈকে। মই আজি আপোনালোকৰ ওচৰলৈ ৰেচিপি এটা লৈ আহিছোঁ, চিৰা ভজা ৰেচিপি। ৰেচিপিটো চাউথ ইণ্ডিয়া মানুহে বহুত খায়। মই যেতিয়া হায়দৰাবাদত আছিলোঁ, কাষৰে আণ্টি এগৰাকীয়ে মোক এনেকৈ পাই চিৰা ভজা ৰেচিপিটো আনি দিছিলে। আৰু প্ৰথমতে মই বাদামখিনি ভাজি লৈছোঁ। বাদাম গেছৰ ভলিউমটো খুব কমাই দিব আৰু কম জুইত ভাজি ল'ব। এনেকৈ মোৰ বাদামখিনি ভজা হৈ গৈছে আৰু মই এটা বাটিত মই কাঢ়ি থৈ লৈছোঁ। তাৰপিছত মই দিবলৈ লৈছোঁ ইয়াত কেইটামান জিৰা। সেই জিৰাকেইটা দিছোঁ, জিৰাৰ এটা শুকান জলকীয়া দিছোঁ আৰু আজোবাইন কেইটামান দিছোঁ। হাততে সেনেকৈ মোহাৰি লৈ তাত সৰিয়হ কেইটামান দিছোঁ। ইয়াতে কেইটামান নৰসিংহ পাত দিব পাৰে। নৰসিংহ পাত দিলে গোন্ধটো বহুত ধুনীয়া আহে আৰু খাবলৈ বহুত ধুনীয়া লাগে। আৰু মই মিহি মিহিকৈ কাটি ৰাখিছোঁ প্ৰায় দুটা পিঁয়াজ। এই দুটা পিঁয়াজ এনেকৈ মই ভাজি লৈছোঁ। ভাজি লোৱাৰ পাছত মই মিহি মিহিকৈ কাটি ৰাখিছোঁ গাজৰ আৰু ফ্ৰেঞ্চবিন। এই গাজৰ ফ্ৰেঞ্চবিনখিনি মই তাত দি দিছোঁ আৰু এনেকৈ আপোনালোকে দুই তিনি মিনিটমান ভাজি ল'ব। আৰু এই চিৰাখিনি যে দেখিছে, চিৰাখিনি পাই মই 15-20 মিনিটমানৰ আগত ধুই ৰাখিছোঁ। আৰু এই ধুই ৰখাৰ পিছত চিৰাখিনি কোমল হৈ গৈছে, তিয়াই ৰখা নাছিলোঁ। আৰু এই চিৰাখিনি এনেকৈ মই ইয়াত চব্জিখিনিৰ ওপৰত মই ঢালি দিছোঁ। আৰু এনেকৈ ঢালাৰ পিছত আপুনি হেতাখনে ধুনীয়া সকলোখিনি মিলাই ল'ব। আপোনালোকে এনেকৈ ৰেচিপিটো বনাই খাই চাবচোন, বহুত টেষ্টি হয় আৰু সকলোৱে খাই ভাল পাব। ডাঙৰো খাই ভাল পাব, সৰুৱে খাই। তাৰপিছত মই এচামুচ মানে আপোনালোকৰ পৰিমাণ হিচাপে হালধি গুড়ি আৰু নিমখ সোৱাদ অনুসাৰে দিব আৰু এনেকৈ মিলাই ল'ব। আৰু এনেকৈ পাই 5 মিনিটমান ভজাৰ পাছত কালাৰটো দেখিব যে ধুনীয়া এটা কালাৰ হৈ আহিছে। আৰু মই ভাজি ৰখা বাদামখিনি এনেকৈ ইয়াত দি দিছোঁ। বাদামখিনি দিয়াৰ পাছত মই সকলোবোৰ মিলাই দিছোঁ। দেখিছেনে, কালাৰটো বহুত ধুনীয়া হৈছে, গোন্ধটো কিন্তু বহুত ধুনীয়া হৈছে, খাবলৈকো টেষ্টিয়ে হ'ব। তাৰপাছত মই এনেকৈ লৰাই লোৱাৰ পিছত এটুকুৰা নেমু কাটি লৈছোঁ। কাটি লোৱা নেমুটোকো এনেকৈ তাৰ ওপৰত দি দিছোঁ। নেমুটো গতিলে তাৰ গোন্ধটো বহুত ধুনীয়া আহে, সোৱাদটো বহুত ভাল লাগে খাই। সেয়ে তাৰপিছত মই এনেকৈ যি চিৰা ভজাখিনি মই এনেকৈ ধুনীয়াকৈ এটাকণে লৰাই দিছোঁ। লৰাই দিয়াৰ পাছত মই মিহি মিহিকৈ কাটি ৰাখিছোঁ ধনিয়া পাতা ধনিয়া পাত আৰু ধনিয়া পাতখিনি এনেকৈ মই কাটি লোৱা ধনিয়া পাতখিনি এনেকৈ ইয়াত মিলাই দিছোঁ। আৰু ধনিয়া পাত দিয়াৰ লগে লগে গোন্ধটো তাৰ সোৱাদ সকলোবিলাকেই ধুনীয়া হৈ পৰে। তাৰপিছত আপোনালোকে ইয়াত দিব পাৰে অকণমান ঘিউ বা বাটাৰ যিকোনো দিব পাৰে। আৰু মই ৰেচিপিটো বনোৱা হৈ গৈছে, খাব পৰা হৈ গৈছে। সেয়েহে মই এতিয়া খাই চাম কেনেকুৱা নালাগে চাওকচোন। আপোনালোকেও যদি ভাল পায় খাই এনেকৈ বনাই খাব, ট্ৰাই কৰি চাব কেনেকুৱা পাইছে জনাব। প্লিজ কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। আজিলৈ ভিডিঅ'টো ইমানেই, বাই।